ছোৱালী মাত্ৰ একমাত্ৰ এজনী ছোৱালী শিক্ষক আছিলে দিদীপনাথ। গতিকে নিজে পঢ়োৱা ছাত্ৰীজনী মাতৃ আৰু পিতৃ নোহোৱা অৱস্থাৰে বলপূৰ্বক কৰি ছোৱালীজনী ভৱিষ্যতলৈ কলংক আনিলে। গতিকে গোটেই গাঁৱৰ আমাৰ ল'ৰাখিনিয়ে লাগিছে, লাগি ৰাতিয়ে থানালৈ গৈছে আৰু পুলিচ বাহিনী আহিছে, তত্ত্বাৱধান লৈছে। ৰাতিপুৱা আহি ছোৱালীজনী ক'লৈ নিছে ক'ব নোৱাৰোঁ, ঢাকি চাকি এতিয়া মাকো নাই, যোৰাত গ'ল আহি পোৱাহিয়ে নাই, মোৰ ছোৱালীজনীৰ ভৱিষ্যতটো অন্ধ কৰি দিলে। এই শিক্ষক গোটেই মাজুলী ভিত্তিত নোহোৱা কেছ, এইটোৱে প্ৰথম ৰাইজে শুনিছে। গতিকে আইন বিচাৰে যি কৰে তাকে কৰক, ছোৱালীজনীৰ ভৱিষ্যতটো ৰক্ষা কৰক। দেই এতিয়া মই চাই আছোঁ বাৰু কি কৰে, কৰি থাকে তাৰপৰা কৰি আকৌ তেখেতে যিখিনি কাম কৰি আছে বহীখন লৈ পেলাই অহাটো পিছন কৰোঁ, পিছন কৰি তেনেকুৱা কাম তেখেতে কৰি থকাৰ কাৰণে মই অলপ দেৰি তেখেতে ভিতৰৰ পৰা ওলাই আহিছে। তেতিয়া মই তেখেতক কৈছোঁ আপুনি ইয়াৰ পৰা যাব নোৱাৰে, তেখেতে তেতিয়া পলাই আহিছে। পলাই অহাৰ কাৰণে মই গাঁৱৰ মানুহ গোটাই তেখেতৰ ঘৰলৈ মই মানুহ পঠাই দিছোঁ তেখেতক ধৰি আছে। তেখেতৰ নাম দিলীপ দাস, অঁ দিলীপ এটিকি হেৰি নাথ শিক্ষক আছিলে, অঁ একেখন স্কুলৰ। ছোৱালীজনীয়ে জবাব দিব, মই নিদিওঁ জবাবটো, ছোৱালীজনীয়ে যিখিনি জবাব দিছে সেইখিনি ছোৱালীজনীয়ে দিব জবাব। মই ছোৱালীজনীক যিটো পিটি কৰি আছে, এজনে শিক্ষকজনে আহি ইমানজনে শিক্ষকজনে টিউশ্যন কৰিম বুলি কাম কৰি আছে, সেইকাৰণে মই কথাটো মানে ধৰা পেলাইছোঁ, মানে ধৰা পেলোৱাৰ কাৰণে মোক তেখেতে বেয়া পাবও পাৰে। দেই বেয়া পাই তেখেতে বোলো নাযাব, তেখেতে গাড়ীত মই চাপ মাৰি দিছোঁ আপুনি নাযাব, মানুহ মাতিম, তেখেতে পলাই আহিছে। তই মোক এৰি দে তেনেকৈ কৈছে, মই বোলো আপোনাক মই এৰি দিব নোৱাৰোঁ, মানুহ মাতিম মই এতিয়া, তেনেকৈ ক'লোঁ। কোৱাৰ কাৰণে তেখেতে লাগে মাইকী মটৰচাইকেলখন লৈ গৈছিলে, সেইখন লৈ পলাই আহিছে ঘৰলৈ। তাৰ কাৰণে মই মানুহ ওচৰৰ মানুহ মাতি দিলোঁ, মাতি দিয়াৰ কাৰণে তেখেতে পলাই গৈছিল। তেতিয়া মই গাঁও গৈ খবৰ দি মানুহক মাতি দিছোঁ যে বিয়া নোহোৱা ছোৱালীজনীয়ে কামটো কেলৈ কৰিব এজন শিক্ষক। মোৰ ছোৱালীজনীয়ে ছাত্ৰ হয়, কেতিয়াবা নোৱাৰিলে তেওঁ অকণমান দেখুৱাই থৈ আহে, মাজে সময়ে যায়, কিন্তু মই থকা অৱস্থাতহে মই হেৰি কৰে, কিন্তু মন থকা অৱস্থাত তেওঁ নাযায়। কালি মানে মই মাক লৈ মেডিকেল গলো, যোৰহাট মেডিকেল গলো, ইয়াৰ পৰা এফাৰ দিলে, তেওঁলোকৰ যোৱা মানুহ ভাইটি বাইকে গ'লে, মই মালগত যাবলগীয়া হ'লো ওৱান জিঅ' গাড়ীত, মাক থৈ মই আজি ৰাতি হ'ব পাইছো, এতিয়া আহিছো। কি ক'ম আৰু, এতিয়া লাজে পাইছো ক'বলৈ, লজাজনক কাহিনী। একেখন স্কুলৰে ছাত্ৰী, সেই যিজনী ছোৱালী, কেছটো মোৰ ভণ্টি হয়, মোৰ খুৰা ছোৱালী, আৰু সেইখন স্কুলৰে শিক্ষক দিলীপনাথ, দিলীপনাথ ছাৰে তেওঁক শিকোৱাৰ চলেৰে আহি পিনে কালি মাক ঘৰত নাছিলে, যিহেতু মাক নথকা বাপেক নথকা সুযোগত ছোৱালীজনীক অপচেষ্টা চলাইছিলে, আৰু অপচেষ্টা চলোৱাৰ সময়তে ইয়াৰ পৰাই ছোৱালীজনীয়ে যেতিয়া চিঞৰবাখৰ কৰিছে, চিঞৰবাখৰ কৰোঁতে তেতিয়া আমাৰ খুৰাই ভাবিছে কিবা কাৰণত চিঞৰিছে, ছোৱালীজনী মাতিছে বুলি, নাহিলে। আৰু আমাৰ ঘৰৰ কাষৰ এইজন খুৰাই দেখিলে, ইয়াৰ পৰা জুমি চালে, দেখিলে, দেখি পিনে মানুহ চিঞৰাত তেখেতে এইডোখৰতে স্কুটিখন ৰাখিছিলে, স্কুটিখন আলিৰ পৰা এইফালে উঠি লৈ পিনে পলাল। আৰু আমাৰ শিক্ষা সমাজৰ এজন শিক্ষক হৈ পিনে অসমৰ শিক্ষা ব্যৱস্থাটোক এনেকুৱা লজ্জাজনক কৰিছে, গোটেই শিক্ষকৰ ওপৰত তেওঁ বদনাম সানিছে, তেওঁক চাকৰিৰ পৰা নিলম্বন কৰাৰ লগতে বিহিত ব্যৱস্থা চৰকাৰে ল'ব লাগে। তেখেতৰে ছাত্ৰী, সেইখন স্কুলৰে তেখেতে নিজে পঢ়ায় সেইজনী ছোৱালীক, ক্লাছ এইটৰ ছোৱালী, আৰু ছাৰৰ নামটো ক'লোৱেই অলৰেডি, দিলীপনাথ, দিলীপনাথ। তেখেতক আমি বহুত সন্মানো কৰোঁ, বহুত শ্ৰদ্ধাৰ ব্যক্তি আছিলে তেখেতে, কিন্তু তেখেতে এনেকুৱা এটা কাম কৰিব বুলি আমি কোনো ভবা নাছিলোঁ কোনদিন এনেকুৱা এটা। আমাৰ প্ৰথম অৱস্থাত মোৰে নিজৰে বিশ্বাস হোৱা নাছিলে, মোৰ স্পটতে পাইছোঁ তেখেতক, পাই কিনিও মোৰো বিশ্বাস হোৱা নাছিলে যে আমাৰ ছাৰে এইটো কাম কৰিছে বুলি। পিছত যেতিয়া ছোৱালীজনী আমি ভাষ্য লৈছোঁ, ছোৱালীজনী ভাষ্য লৈ পিনে ছোৱালীজনী গাত ইয়াত কিছুমান দাগ আছে, সেই দাগখিনিও দেখি কিনিহে আমি বিশ্বাস কৰিছোঁ যে ছাৰেই এইটো কাম কৰাটো হয় বুলি। আৰু আমাৰ খুৰাও দেখিলে, নিজ চকুৰে দেখিছে, ইয়াৰ পৰা এইটো ফুটাৰ পৰা ইয়াৰ পৰাই জুমি চাইছে, জুমি চাই কিনি দেখিছে, দেখি মানুহ চিঞৰাত তেখেতে আলিলে উঠি পিনে খুৰাক কৈ গৈছে, খুৰাৰ নাম অকণমানি দাস, অকণমানি তই নিচিঞৰিবিচোন, মোক দুগুচা মাৰি দেহি লাগিলে, আৰু তেনেকৈ কৈ কিনে তেখেত আলিত উঠি পিনে স্কুটিখন লৈ পিছলৈ চাই চাই পিনে গুচি গৈছে ঘৰ। তেখেতৰ ঘৰ বেছি দূৰ নহয়, ইয়াৰ পৰা এক কিলোমিটাৰমান হ'ব, এক কিলোমিটাৰ ওচৰতে ঘৰ, দিলীপ নাথ তেখেতৰ নাম। নতুন কমলাবাৰীৰ পৰা আমাৰ এটা ইনফৰ্মেশ্যন আহিলোঁ, এজনী নাবালিকা ক্লাছ এইটত পঢ়া ছোৱালী, এজন শিক্ষকে
তেওঁৰে শিক্ষক মাজে মাজে ঘৰুৱাভাৱে শিকাব যায় আৰু তেওঁ কালি মাক ঘৰত নাছিলে ছোৱালীজনী আৰু দেউতাকে অলপ বাহিৰত আছিল সেইটো সুবিধা লৈ তাইক মানে ধৰ্ষণ কৰিবলৈ চেষ্টা কৰিছিল বুলি সূচনা কৰিছিল যোনটো পোৱাৰ পিছত আমি কৰাটোতে গ'লোঁ তেওঁলোকে এফ আই আৰ লঞ্চ কৰিলে আমি অভিযুক্ত শিক্ষকজনক কৰায়ত্ব কৰি আনিলোঁ আৰু আজি তেওঁক গ্ৰেপ্তাৰ কৰিলোঁ গুৱাহাটীতে এটা কেছ ৰেজিষ্টাৰ কৰিছোঁ যোনটো কেছ ৰেজিষ্টাৰ কৰি তেওঁক গ্ৰেপ্তাৰ কৰি এতিয়া মহামান্য লাজত আমি প্ৰেৰণ কৰিলোঁ ধৰাকেইটা কেছ নম্বৰ হ'ল 43/2022 আণ্ডাৰ ছেকশ্যন 373/76/3/511 আই পি চি রিড উইথ সেকশন 4/10/18 অফ পক্সো অ্যাক্ট 2012 এটো তো মই কই দিব নোৱাৰোঁ এইটো বিচাৰি হ'ব আমি আমাৰ প্ৰচিডিয়াৰখিনি কৰিম।